কোভিডৰ পাছে পাছে চীনত আকৌ এটা অচিন ৰোগ। চীনৰ ৰাজধানীৰ সকলো চিকিৎসালয় ভৰ্তি অচিন ৰোগত আক্ৰান্তৰে। সংক্ৰমণ ৰোধিবলৈ চীনে আকৌ বন্ধ কৰিছে বিদ্যালয়। ভাৰততো সতৰ্কতা জাৰি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। আকৌ আহিছে অচিন ৰোগৰ ভয়াৱহতা, আহিছে কোভিডে লৈ অহা সংশয়তা। কাৰণ কোভিডে বিশ্বজুৰি সংক্ৰমণৰ পাতনি মেলা চীনতেই আকৌ আৱিৰ্ভাৱ ঘটিছে আন এক ভয়াৱহ অচিন ৰোগৰ। চীনৰ ভয়াৱহ ৰোগক লৈ ইতিমধ্যে ভাৰত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰালয়ে সকলো ৰাজ্যলৈ সতৰ্কতামূলক জাননী জাৰি কৰিছে। সকলো চিকিৎসালয়ক ভয়াৱহ ৰোগৰ সংক্ৰমণৰ সৈতে যুঁজিবলৈ প্ৰস্তুত থাকিবলৈ নিৰ্দেশনা জনোৱা হৈছে। চিকিৎসালয়সমূহত পৰ্যাপ্ত ষ্টাফ, বেড, প্ৰয়োজনীয় ঔষধ, অক্সিজেন, এণ্টিবায়'টিক, PPE কিট আৰু টেষ্টিং কিট মজুত ৰাখিবলৈও জাননীত নিৰ্দেশ দিয়া হৈছে। চীনৰ শিশুৰ মাজত H9N2ৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে বুলি ভাৰত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰালয়ে অৱগত কৰিছে। আনফালে চীনৰ সংবাদ মাধ্যমৰ বাতৰি অনুসৰি শিশুৰ মাজত অচিন ৰোগবিধৰ সংক্ৰমণ ৰোধ কৰিবলৈ বিদ্যালয় পৰ্যন্ত বন্ধ ঘোষণা কৰা হৈছে। শিশুৰ মাজত হাওঁফাওঁৰ জ্বলা পোৰা, উচ্চ জ্বৰ, কাহ আৰু চৰ্দি বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আল জাজিৰাৰ বাতৰি অনুসৰি চীনত বৰ্তমানে 1200ৰো অধিক লোক এই ৰোগত আক্ৰান্ত হৈছে। চীনৰ ৰাজধানী বেইজিঙৰ আশে পাশে সকলো চিকিৎসালয় এই ৰোগৰ আক্ৰান্তৰে ভৰি পৰা বুলিও বাতৰিত প্ৰকাশ পাইছে। চীনত আৱিৰ্ভাৱ ঘটা এই নতুন ৰোগক লৈ ইতিমধ্যে বিশ্বজুৰি সতৰ্কতা জাৰি কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট। কোভিডৰ পাছে পাছে চীনত আকৌ এটা অচিন ৰোগ। চীনৰ ৰাজধানীৰ সকলো চিকিৎসালয় ভৰ্তি অচিন ৰোগত আক্ৰান্তৰে। সংক্ৰমণ ৰোধিবলৈ চীনে আকৌ বন্ধ কৰিছে বিদ্যালয়। ভাৰততো সতৰ্কতা জাৰি কৰিছে কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে। আকৌ আহিছে অচিন ৰোগৰ ভয়াৱহতা, আহিছে কোভিডে লৈ অহা সংশয়তা। কাৰণ কোভিডে বিশ্বজুৰি সংক্ৰমণৰ পাতনি মেলা চীনতেই আকৌ আৱিৰ্ভাৱ ঘটিছে আন এক ভয়াৱহ অচিন ৰোগৰ। চীনৰ ভয়াৱহ ৰোগক লৈ ইতিমধ্যে ভাৰত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰালয়ে সকলো ৰাজ্যলৈ সতৰ্কতামূলক জাননী জাৰি কৰিছে। সকলো চিকিৎসালয়ক ভয়াৱহ ৰোগৰ সংক্ৰমণৰ সৈতে যুঁজিবলৈ প্ৰস্তুত থাকিবলৈ নিৰ্দেশনা জনোৱা হৈছে। চিকিৎসালয়সমূহত পৰ্যাপ্ত ষ্টাফ, বেড, প্ৰয়োজনীয় ঔষধ, অক্সিজেন, এণ্টিবায়'টিক, PPE কিট আৰু টেষ্টিং কিট মজুত ৰাখিবলৈও জাননীত নিৰ্দেশ দিয়া হৈছে। চীনৰ শিশুৰ মাজত H9N2ৰ সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি এই নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে বুলি ভাৰত চৰকাৰৰ স্বাস্থ্য মন্ত্ৰালয়ে অৱগত কৰিছে। আনফালে চীনৰ সংবাদ মাধ্যমৰ বাতৰি অনুসৰি শিশুৰ মাজত অচিন ৰোগবিধৰ সংক্ৰমণ ৰোধ কৰিবলৈ বিদ্যালয় পৰ্যন্ত বন্ধ ঘোষণা কৰা হৈছে। শিশুৰ মাজত হাওঁফাওঁৰ জ্বলা পোৰা, উচ্চ জ্বৰ, কাহ আৰু চৰ্দি বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আল জাজিৰাৰ বাতৰি অনুসৰি চীনত বৰ্তমানে 1200ৰো অধিক লোক এই ৰোগত আক্ৰান্ত হৈছে। চীনৰ ৰাজধানী বেইজিঙৰ আশে পাশে সকলো চিকিৎসালয় এই ৰোগৰ আক্ৰান্তৰে ভৰি পৰা বুলিও বাতৰিত প্ৰকাশ পাইছে। চীনত আৱিৰ্ভাৱ ঘটা এই নতুন ৰোগক লৈ ইতিমধ্যে বিশ্বজুৰি সতৰ্কতা জাৰি কৰা হৈছে। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।